আসসালামু আলাইকুম, নমস্কার। মই শাহিদ, স্বাগতম জানাইছো মোর চ্যানেললৈ। আপোনাৰ অঞ্চলত নিশ্চয় ইন্টারনেটৰ স্পীডটো যথেষ্ট কম। আপুনি ফেসবুক, হোৱাটছএপ, টুইটার, ইনষ্টাগ্রাম আৰু কি ইউটিউব চাবলৈ যথেষ্ট কষ্ট কৰিব লগা হয়। আৰু যদি হয় তেতিয়াহলে আপোনাৰ কাৰণে এইটো ভিডিঅ'ত এটা ভাল খবৰ আছে। গতিকে কি এই ভাল খবৰ জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। আৰু যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই, নাইবা মোৰ চেনেললৈ আপুনি নতুন আহিছে, তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপচনত ক্লিক কৰি দিয়ক, যাতে মই আগলৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যায় আৰু সকলোতকৈ আগত মোৰ ভিডিঅ' আপুনি চাব পাৰে। আৰু যিসকল বন্ধু ইতিমধ্যে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিছে, সিহঁতক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান সময়ত আমাৰ ইণ্টাৰনেটৰ প্ৰয়োজনীয়তা কিমান সেয়া আৰু আপোনাক বুজাব নালাগে। আৰু ইফালে গোটেই ভাৰতবৰ্ষখনক ডিজিটেলাইজ কৰাৰ যি প্ৰক্ৰিয়া চলি আছে, সেই প্ৰক্ৰিয়া তেতিয়াহে সম্ভৱ হ'ব যেতিয়া গোটেই ভাৰতবৰ্ষখনক এখন ভাল ইণ্টাৰনেট স্পীডৰ সুবিধা উপলব্ধ হ'ব। কিন্তু মাৰ্কেটত নতুনকৈ জিঅ' চিম অহাৰ পিছত ইণ্টাৰনেটৰ ব্যৱস্থাটো যথেষ্ট সুচল হৈছে, ঠিকেই। কিন্তু বৰ্তমান সময়তো গোটেই ভাৰতবৰ্ষত এনেকুৱা কিছুমান গাঁও আছে য'ত আজিও ইণ্টাৰনেটৰ সুবিধা উপলব্ধ হোৱা নাই, নাইবা যদিও ইণ্টাৰনেটৰ সুবিধা উপলব্ধ হৈছে কিন্তু তাত ইণ্টাৰনেটৰ স্পীডটো যথেষ্ট শ্ল' হৈ আছে। গতিকে এই গোটেইখিনি কাম ঠিক কৰিবলৈ ভাৰত চৰকাৰে যথেষ্ট কাম কৰি আছে। আৰু যোৱাকালি 15 আগষ্ট তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লালকিল্লাত পতাকা উত্তোলন কৰাৰ পিছত ৰাইজক সম্বোধন কৰি যি ভাষণ প্ৰদান কৰিছিল, সেই ভাষণত তেখেতে দুটা টেকনিকেল কথা উল্লেখ কৰে। সেয়া হ'ল যে গোটেই ভাৰতবৰ্ষখনক অপটিকেল ফাইবাৰ কেবলেৰে সংযোগ কৰা হ'ব আৰু চাইবাৰ ছিকিউৰিটিৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া হ'ব। 2014 চনৰ আগলৈ গোটেই ভাৰতবৰ্ষৰ মাত্ৰ 60খন পঞ্চায়তত এই অপটিকেল ফাইবাৰ কেবল কানেকশ্যন দিয়া আছিলে। কিন্তু 2014 চনৰ পৰা 2020 চনৰ ভিতৰত ইতিমধ্যে প্ৰায় 1.5 লাখ গাঁৱত এই অপটিকেল ফাইবাৰ কেবল কানেকশ্যন দিয়া হৈছে আৰু আগন্তক 1000 দিনৰ ভিতৰত অৰ্থাৎ 3 বছৰৰ ভিতৰত গোটেই ভাৰতবৰ্ষৰ 6 লাখ গাঁৱত অপটিকেল ফাইবাৰ কেবল কানেকশ্যন দিয়া হ'ব, যাৰ জৰিয়তে ইণ্টাৰনেটৰ স্পীডটো বৰ্তমানতকৈ আৰু 4-5 গুণ বেছি আপুনি ইউজ কৰিব পাৰিব। অৰ্থাৎ ইয়াৰ কাৰণে আপুনি 3 বছৰ নাইবা 1000 দিন আপুনি ৱেইট কৰিব লাগিব। গতিকে এই বিষয়ে লালকিল্লাত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কি ভাষণ দিছিলে সেই বিষয়ে শুনি লওঁ আহক। 2014 চে পহলে হমাৰে দেশ মে 5 দৰ্জন পঞ্চায়তো মে অপটিকেল ফাইবাৰ থা। গত 5 বৰ্ষ মে 1.5 লাখ গ্ৰাম পঞ্চায়তো তক অপটিকেল ফাইবাৰ নেটৱৰ্ক পহঞ্চ চুকা। सभी पंचायतों में पहुंचने के लक्ष्य के साथ हमने काम शुरू किया था। जो 1 लाख पंचायत बाकी है वहां भी तेजी से काम चल रहा है, लेकिन बदली पड़ी हुई परिस्थिति गांव की भी डिजिटल इंडिया में भागीदारी अनिवार्य बन गई। गांव के लोगों को भी इस प्रकार की ऑनलाइन सुविधाओं की जरूरत बढ़ गई है। इसको ध्यान में रखते हुए पहले जो हमने कार्यक्रम बनाया था हर पंचायत तक पहले पहुंचेंगे, लेकिन आज मैं आपसे बताना चाहूंगा कि अब हमने तय किया है कि सभी 6 लाख से ज्यादा जो हमारे गांव है उन सभी गांवों में ऑप्टिकल फाइबर नेटवर्क पहुंचाया जाएगा। जरूरत बदली है तो हमने प्रायोरिटी भी बदली है। 6 लाख से अधिक गांव में हजारों लाखों किलोमीटर ऑप्टिकल फाइबर का काम चलाया जाएगा और हमने तय किया है 1000 दिन में 1000 दिन के अंदर अंदर देश के 6 लाख से अधिक गांव में ऑप्टिकल फाइबर नेटवर्क काम पूरा कर दिया जाएगा। आपने देखा होगा पिछले सप्ताह 5 दिन पहले अंडमान निकोबार में सबमरीन ऑप्टिकल फाइबर केबल प्रोजेक्ट का लोकार्पण हुआ। अब हम आगे लक्षद्वीप को भी इसी तरह जोड़ने के लिए काम को आगे बढ़ाने वाले हैं। अगले 1000 दिन में लक्षद्वीप को भी तेज इंटरनेट की सुविधा से जोड़ने का हम
हमने लक्ष्य रखा। वीडियो तो आपुनी साले आरो ताते नरेंद्र मोदी डांगरिया बारे बारे उल्लेख करिसे जे 1000 दिनर भितरत गुटे भारतबर्षक 6 लाख गावत ए ऑप्टिकल फाइबर कनेक्शन दिया हबो जाते ए गुटे भारतबर्षर मानुहे ভাল ইন্টারনেট স্পিডৰ সুবিধা লাভ কৰে আৰু ডিজিটেল ভাৰতৰ পিনে আমি অতি হুনকালে আগুৱাই যাব পাৰোঁ। আপুনি আপোনাৰ মোবাইল ফোনৰ দ্বাৰা নাইবা টেবলেট লেপটপৰ দ্বাৰা আপোনাৰ গোপন ইনফৰমেশ্যন কিমান আপুনি বেলেগক দি আছে হেয়া চাগে আপুনি গমেই নাপায়। গতিকে এই অনলাইনৰ পৰা আপোনাক সুৰক্ষা প্ৰদান কৰিবলৈ চৰকাৰে চাইবাৰ ছিকিউৰিটিৰ ওপৰত যথেষ্ট কাম কৰি আছে যাতে আপোনাৰ ইনফৰমেশ্যনখিনি বেলেগে চুৰি কৰি ল'ব নোৱাৰে নাইবা অনলাইনত আপোনাৰ ইনফৰমেশ্যনখিনি লিক হৈ নাযায় তাৰ ওপৰত চৰকাৰে যথেষ্ট কাম কৰি আছে। আৰু সেইকাৰণেই চৰকাৰে ইতিমধ্যে ভালেকেইখনমান চাইনিজ এপ বেন কৰি দিছে আৰু এপছ বেন কৰাৰ কাৰণে চৰকাৰে যথেষ্ট কাম কৰি আছে। তাৰ উপৰিও অনলাইনত আপোনাৰ ছিকিউৰিটি নিশ্চিত কৰিবলৈ চৰকাৰেও যথেষ্ট কাম কৰি আছে আৰু এই বিষয়ে যোৱাকালি অৰ্থাৎ 15 আগষ্ট তাৰিখে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতৰ ভাষণত উল্লেখ কৰে। গতিকে তেখেতৰ ভাষণটো শুনো আহক, তেখেতে তেখেতৰ ভাষণত এই বিষয়ে কি কৈছিল। साइबर स्पेस ये हमारी निर्भरता बढ़ती ही जाने वाली है, लेकिन साइबर स्पेस में खतरे भी जुड़े हुए होते हैं, भली भांति दुनिया इससे परिचित है और इसलिए भारत इसमें बहुत सचेत है, भारत बहुत सतर्क है और इन खतरों का सामना करने के लिए फैसले ले रहा है। इतना ही नहीं, नई व्यवस्थाएं भी लगातार विकसित की जा रही है। बहुत ही अल्प समय में नई साइबर सुरक्षा रणनीति, इसका एक पूरा खाका देश के सामने आएगा। आने वाले समय में सब इकाइयों को जोड़ करके हम इस साइबर सिक्योरिटी के अंदर सबको एक साथ चलना पड़ेगा, उसके लिए आगे बनने की रणनीति बनाएंगे। আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাওক আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেললৈ নতুন আহিছে তেতিয়াহ'লে চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব যাতে মই আগলৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি ন'টিফিকেশ্যন পাই যায় আৰু সকলোতকৈ আগত মোৰ ভিডিঅ' আপুনি চাব পাৰে। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।